নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্ঞান যাত্ৰাৰ ইউটিউব চেনেললৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এইটো ভিডিঅ'ৰ জৰিয়তে কেইটামান বিজ্ঞানৰ কুৱেশ্যন আৰু কেইটামান অসমৰ সৈতে জড়িত কিছুমান কুৱেশ্যনৰ আলোচনা কৰিম, যিবিলাক অসমৰ যিকোনো ধৰণৰ পৰীক্ষাৰ বাবে বহুতেই ইম্পৰ্টেণ্ট হয়। প্ৰথমতে আমি বিজ্ঞানৰ কুৱেশ্যনকেইটা আলোচনা কৰিছোঁ, শেষৰ ফালে আমি অসমৰ বিষয়ে থকা কুৱেশ্যনসমূহ আলোচনা কৰিম। চেনেলটোত যদি আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদি PDFটো সম্পূৰ্ণ ফ্ৰীভাৱে পাব বিচাৰে তেন্তে আপোনালোকে জ্ঞান যাত্ৰা টেলিগ্ৰাম চেনেল ভিজিট কৰি ল'ব, তাৰ পৰা আপোনালোকে PDFটো সম্পূৰ্ণ ফ্ৰীত লৈ ল'ব পাৰিব। আজি প্ৰথম বিজ্ঞানৰ কুৱেশ্যনটো আছে, কাৰ্বন ডাই অক্সাইড সেউজগৃহ গেছ বুলি কিয় কৰা হয়। সেউজগৃহ গেছ আপোনালোকে চিনি পায় যোন কোনবিলাকক কয়, আৰু ইয়াত সুধিছে যেন কাৰ্বন ডাই অক্সাইডক সেউজগৃহ গেছ কিয় কোৱা হয়। অপশ্যন চাৰিটা দিয়া আছে, আৰু এই চাৰিটা অপশ্যনৰ ভিতৰত অপশ্যন নম্বৰ গটো শুদ্ধ উত্তৰ। ই ইনফ্ৰাৰেড বিকিৰণ শোষণ কৰে। কিয় কোৱা হয়? ই ইনফ্ৰাৰেড বিকিৰণটো শোষণ কৰাৰ বাবে ইয়াক সেউজগৃহ গেছ বুলি কোৱা হয়। ইনফ্ৰাৰেড বিকিৰণ যিবিলাক গেছে শোষণ কৰিব পাৰে সেইবিলাককে সেউজগৃহ গেছ বুলি কোৱা হয়। আৰু কেতিয়াবা কুৱেশ্যন আহে তলৰ কোনটো গেছ সেউজগৃহ গেছ হয়, কেতিয়াবা অপশ্যন দিয়ে কাৰ্বন মনক্সাইড, অক্সিজেন, মিথেন, কাৰ্বন ডাই অক্সাইড আদিসমূহ তেনেকৈ দি দিব। তেতিয়া আপোনালোকক দি দিব বাছিব লাগিব কোনবিলাক গেছ সাধাৰণতে সেউজগৃহ গেছ নহয়। কেইটামান সেউজগৃহ গেছ আছে আপোনালোকে সেইকেইটা মনত ৰাখি থ'ব, মিথেন সেউজগৃহ গেছ, কাৰ্বন ডাই অক্সাইড সেউজগৃহ গেছ, তাৰপিছতে যিবিলাকে মানে ইনফ্ৰাৰেড বিকিৰণ শোষণ কৰে সেইবিলাকক সেউজগৃহ গেছ বুলি কোৱা হয়। তাৰ পিছৰ কুৱেশ্যনটো আছে, পৃথিৱীৰ পৃষ্ঠৰ উষ্ণতা বৃদ্ধিত অৰিহণা যোগোৱা সেউজগৃহ গেছৰ মুখ্য ভূমিকা কি। সেউজগৃহ যিবিলাকে পৰীক্ষা আগতে দিছে গম পাই যেন সেউজগৃহ গেছৰ ওপৰত, গ্ৰীণ হাউচ গেছৰ ওপৰত বিভিন্ন ধৰণৰ কুৱেশ্যনসমূহ বিভিন্ন ধৰণে অহা দেখা যায়। আহি পৰীক্ষাত যিকোনো ধৰণৰ এক্সামত এটা কুৱেশ্যন হ'লেও আহি তাৰ ওপৰত, গতিকে আমি ইয়াত সেউজগৃহৰ ওপৰত কেইটামান কুৱেশ্যন লৈছোঁ। গতিকে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ 4টো, ইয়াৰ শুদ্ধ উত্তৰ যোনটো পৃথিৱীৰ পৃষ্ঠৰ উষ্ণতা বৃদ্ধিত অৰিহণা যোগোৱা সেউজগৃহ গেছৰ মুখ্য ভূমিকা কি, সেইটো হৈছে আহি থকাৰ সূৰ্য পোহৰ আৰু বহিগামী ইনফ্ৰাৰেড বিকিৰণ দুয়োটা কি কৰে, ইহঁতি বন্ধ কৰে। নিম্নলিখিত মন্তব্যবোৰ বিবেচনা কৰিবলৈ হৈছে, চাৰিটা মন্তব্য দিয়া আছে। প্ৰথমটো দিয়া আছে ওজন বুলি কৈছে, ইয়াত ওজন মানে অজনৰ কথা কৈছে, অজন স্তৰ যোনটো আপোনালোকে উঠি অজনৰ কথা কৈছে। ওজন বেছিভাগ ষ্ট্ৰেটোস্ফিয়াৰত পোৱা যায়। ওজন স্তৰ পৃথিৱীৰ পৃষ্ঠৰ পৰা 55-75 কিলোমিটাৰ ওপৰে অৱস্থিত। ওজনে সূৰ্যৰ পৰা অতি বেঙুনীয়া বিকিৰণ শোষণ কৰে। পৃথিৱীত জীৱনৰ বাবে ওজন স্তৰৰ কোনো গুৰুত্ব নাই। এই আটাইকেইটাৰ ভিতৰত অপশ্যন দিয়া আছে 1 আৰু 2টো শুদ্ধ, 1 আৰু 3টো, 2 আৰু 3টো নে 3 আৰু 4টো ইয়াৰ শুদ্ধ, সেইটো বাছিবলৈ হৈছে। আমি যদি চাওঁ কুৱেশ্যনটো ভালদৰে, ওজনে বেছিভাগ ষ্ট্ৰেটোস্ফিয়াৰ পোৱা যায়। আমি জানো যেন ওজন স্তৰটো ষ্ট্ৰেটোস্ফিয়াৰত পোৱা যায়। তাৰপিছত আমি আৰু এটা জানো যেন ওজনটো সূৰ্যৰ অতি আল্ট্ৰাভায়লেট ৰেটো কি কৰে, ইহঁতে শোষণ কৰে, এইটো গম পাওঁ। আমি দুটা পাই গ'লোঁ শুদ্ধ উত্তৰ। যদি আমি অপশ্যনকেইটালৈ যাওঁ তেন্তে ইয়াত কি দিয়া আছে, 2 আৰু 3টো শুদ্ধ হ'ব, অৰ্থাৎ অপশ্যন নম্বৰ গ 2 আৰু 3টো শুদ্ধ উত্তৰ। নিম্নলিখিত কোনটো অবিষাক্ত গেছে ফল পকা এনজাইম গঠনত সহায় কৰে। আমাৰ ফলবিলাক পকিবলৈ কি লাগে, এনজাইম গঠন হ'ব লাগে, গতিকে এই এনজাইমবিলাক গঠন কৰিবলৈ এবিধ অবিষাক্ত গেছৰ কথা কোৱা হোৱা নাই, ইয়াত অবিষাক্ত গেছৰ কথা কোৱা হৈছে। গতিকে কোনবিধ অবিষাক্ত গেছে ফল পকা এনজাইম গঠনত সহায় কৰে, আৰু ই হৈছে ইথেনে কি কৰে, ইহঁতক সহায় কৰে। এইবিলাকৰ সংকেতটো দি দিব পাৰে, আপোনালোকৰ নামটো নিদি সংকেতটো দি দিব পাৰে, গতিকে সংকেতটো জনাওঁ, বহুত গুৰুত্বপূৰ্ণ। তাৰপিছত আছে দ্য মেজৰ কম্পনেণ্ট ইন LPG ইজ, LPG ফুল ফৰ্মো আহে, আপোনালোকে জানে LPG ফুল ফৰ্ম কি, আমি সৰুৰ পৰাই পাই আহিছোঁ। তাৰপিছত LPG মেজৰ কম্পনেণ্ট মানে LPG আৰু মুখ্য ভূমিকাৰ তলত দিয়া কোনটো কম্পনেণ্টে লয় সেইটো সোধা হৈছে, মিথেন, বিউটেন, ইথেন, প্ৰপেন, আৰু ইয়াৰ শুদ্ধটো হৈছে বিউটেনে লয়। LPG মুখ্য উপাদান হৈছে বিউটেন হৈছে LPG মুখ্য উপাদান। বায়ু উলম্ব চলাচলক কেনেদৰে কোৱা হয়, বায়ু উলম্ব চলাচলক কেনেদৰে কোৱা হয় সেইটো সোধা হৈছে, এনেদৰে কোৱা হয়, বায়ু উলম্ব চলাচলক এনেদৰে কোৱা হয়, মানে বায়ু যোনটো উলম্বভাৱে চলাচল কৰে সেইটো কি বুলি কোৱা হয় তাক সোধা হৈছে, আৰু ইয়াৰ শুদ্ধ হৈছে বায়ু প্ৰবাহ বুলি কোৱা হয়, কাৰেণ্ট বায়ু প্ৰবাহ বুলি কোৱা হয়। এতিয়া পাছৰ কুৱেশ্যনটো আছে, নিম্নলিখিত কোনটো বস্তু চুকাফাই ব্ৰহ্মপুত্ৰৰ উপত্যকাত প্ৰৱেশ কৰাৰ সময়ত অনা নাছিল। চুকাফা হৈছে আহোম ৰজা, অসমত আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল চুকাফাই, আৰু চুকাফা যেতিয়া অসমলৈ আহিছিল সেই সময়ত তেওঁৰ লগত কিছুমান বস্তু লৈ আহিছিলে, আৰু তলত চাৰিটা বস্তু নাম দিয়া আছে, সেইবিলাক কোনোবা এটা বস্তু তেওঁৰ লগত লৈ অহা নাছিল, কোনটো লৈ অহা নাছিলে, ঐশ্বৰিক ঘোঁৰাটো তেওঁ কি হৈছিলে লগত লৈ অহা নাছিলে, অপশ্যন নম্বৰ 4টো ইয়াৰ শুদ্ধটো। আৰু মনত ৰাখি থ'ব যেন ঐশ্বৰিক হীৰা, ঐশ্বৰিক দাঁতযুক্ত হাতী আৰু ঐশ্বৰিক
তৰোৱাল হেংদাং কি হৈছে তেওঁ লগত লৈ আহিছে, গতিকে মনত ৰাখি থ'ব। লগত অনাগীতাও সুধিব পাৰে, লগত ননাটো সুধিব পাৰে, গতিকে অনাগীতাও মনত ৰাখি থ'ব। এই তিনিটা আনিছিলে, অপশ্যন ক, অপশ্যন গ, অপশ্যন ঘ কি হৈছিলে, এইকেইটা লৈ আহিছিলে। ইয়াৰ পাছৰ কুৱেশ্যনটো আছে, প্ৰথম আহোম ৰজা চুকাফাই কেতিয়া অসমত প্ৰৱেশ কৰি আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল? আহোমসকলৰ প্ৰথম ৰজা কোন আছিলে? চুকাফা আছিলে। আৰু চুকাফা কেতিয়া প্ৰৱেশ কৰি পেলাই আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল সোধা হৈছে। অপশ্যন চাৰিটা আছে, তাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে 1228 চনত কি কৰিছিলে, তেওঁ অসমত প্ৰৱেশ কৰি আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে। আৰু এটা মনত ৰাখিব, কেতিয়া ৰজা হৈছিল বুলি ক'লে 1229 চনত, 1229 কি হৈছিলে তেওঁ ৰজা হৈছিলে। আৰু 1251 চনত কি হৈছিলে, তেওঁ চৰাইদেউত নিজৰ ৰাজধানী পাতিছিলে। এইকেইটা মনত ৰাখিব, এই তিনিটা বহুত ইম্পৰ্টেণ্ট হয়। ব্ৰহ্মপুত্ৰ উপত্যকাত কোনে তেওঁৰ সৰু ৰাজ্যখনৰ নাম মুং দুন চান খাম ৰাখিছিল? ব্ৰহ্মপুত্ৰ উপত্যকাত কোনজন ৰজাই তেওঁ নিজৰ সৰু ৰাজ্যখনৰ নাম মুং দুন চুন খাম ৰাখিছিল, এইটো সোধা হৈছে। আৰু ইয়াৰ সোধ হৈছে চুকাফা। ইয়াক সৰু ৰাজ্য বুলি এইবাবে কোৱা হৈছে, যেতিয়া তেওঁ পোনপ্ৰথমভাৱে ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল তেতিয়া তেওঁৰ ৰাজ্যখন একদমেই সৰু আছিল, পিছতহে বৰ অসম পঢ়িবলৈ সক্ষম হৈছিলগৈ। পিছত আছে, আহোমসকলৰ কালক্ৰমত সজ্জিত ঘটনাসমূহৰ ঐতিহাসিক বিৱৰণক কি নামেৰে জনা যায়, সেইটো সোধা হৈছে। আহোমসকলৰ দিনত যিবিলাক ঘটনা হৈছিলে, ঐতিহাসিক ঘটনাসমূহ, সেইবিলাকক কি নামেৰে জনা যায়? ইতিহাস, বুৰঞ্জী, অতীতৰ সময়, পুৰণি দিন কি বুলি জনা যায়? আৰু ইয়াৰ শুদ্ধটো হৈছে, ইয়াক বুৰঞ্জী বুলি জনা যায়। অসমত বুৰঞ্জী লিখা প্ৰথা কোনে প্ৰৱৰ্তন কৰিছিলে? আহোমসকলে, কোচসকলে নে কছাৰীসকলে? অসমত যোনটো বুৰঞ্জী লিখা প্ৰথাটো, এই লিখা প্ৰথাটো পোনপ্ৰথমৰ বাবে প্ৰচলন কৰিছিলে আহোমসকলে। এইটো এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, যিকোনো ধৰণৰ পৰীক্ষাত এইটো অহা দেখিবলৈ পোৱা যায়। তাৰপিছত আছে, নিম্নলিখিত কোনজন আহোম ৰজাই কটকী, খাউন, দলৈ আদি পদৰ সৃষ্টি কৰিছিল? আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ খ, ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই কটকী, খাউন, দলৈ আদি পদৰ সৃষ্টি কৰিছিল, আৰু ৰুদ্ৰসিংহক আহোমসকলৰ সৰ্বশ্ৰেষ্ঠ ৰজা বুলি কোৱা হয়। এইটো এটা ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। তাৰপিছত আছে, কোনজন আহোম ৰজাই তেওঁলোকসকলক সংগীত শিকিবলৈ দিল্লীলৈ পঠিয়াইছিল? এজন আহোম ৰজা আছিল, যিজন আহোম ৰজাই তেওঁৰ যোনসকল লোক আছিল সেই লোকসকলক সংগীত শিকিবলৈ দিল্লীলৈ পঠিয়াইছিল। আৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ খ, ৰুদ্ৰসিংহই। ৰুদ্ৰসিংহই দিল্লীলৈ পঠিয়াইছিল সংগীত শিকিবলৈ। কোনজন আহোম ৰজাই বৈদিক আৰু সংস্কৃত অধ্যয়নৰ বাবে ব্ৰাহ্মণ ল'ৰাক গুৰুকুললৈ পঠিয়াইছিল? এজন আহোম ৰজা আছিল, আহোম ৰজাই কি হৈছিলে, বৈদিক আৰু সংস্কৃত অধ্যয়নৰ বাবে ব্ৰাহ্মণ ল'ৰাসকলক গুৰুকুললৈ পঠিয়াইছিল। আৰু সেই আহোম ৰজাজনৰ নাম সোধা হৈছে, আৰু ইয়াৰ শুদ্ধটো হৈছে ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই মানে বিভিন্ন ধৰণৰ আহোমৰ দিনত বিভিন্ন ধৰণৰ কৰ্ম কৰিছিল, যাৰ বাবে তেওঁ ৰুদ্ৰসিংহক আহোমসকলৰ শ্ৰেষ্ঠ ৰজা হিচাপে কোৱা হয়। কোনে আহোম ৰাজসভাত মোগলৰ দৰে পোচাক প্ৰৱৰ্তন কৰিছিল? আহোম ৰাজসভাত প্ৰথমে পোচাকসমূহ বেলেগ আছিল, কিন্তু এজন ৰজা আছিল যিজনে মোগলৰ দৰে পোচাক প্ৰৱৰ্তন কৰিছিল, আৰু সেই ৰজাজনৰ নাম ইয়াত সোধা হৈছে, আৰু তেওঁ হৈছে ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই মোগলৰ দৰে পোচাক প্ৰৱৰ্তন কৰিছিল। আহোম ৰাজ্যত এজন বিষয়াই সংগীত পৰিচালনা কৰিছিল, তেওঁ কোন আছিল? বহুত ইম্পৰ্টেণ্ট এইটো কুৱেশ্যন, যিকোনো ধৰণৰ পৰীক্ষাত অহা দেখিবলৈ পোৱা যায়। এজন আহোম ৰজাই কি কৰিছিলে, সংগীত পৰিচালনা কৰিছিল, আৰু তেওঁ কোন, সেইটো সোধা হৈছে, আৰু তেওঁ হৈছে গয়ান বৰুৱা। গয়ান বৰুৱা কি কৈছিলে, সংগীত পৰিচালনা কৰিছিলে। ইয়াৰ পিছত আছে, ইটাখুলিৰ যুদ্ধ কোনচনত হৈছিল? ইটাখুলিৰ যুদ্ধ হৈছিল 1682 চনত, কিছুমানে বোলে 1681, কিছুমানে 1683 পাব, কিন্তু যোনটো পাৰফেক্ট শুদ্ধ সেইটো হৈছে 1682 চনত কি হৈছিলে, ইটাখুলি যুদ্ধ হৈছিলে। আহোম আৰু মোগলৰ মাজত হোৱা চূড়ান্ত যুদ্ধখনৰ নাম কি? আহোম আৰু মোগলৰ মাজত বহুকেইখনেই যুদ্ধ হৈছিলে, আৰু এই যুদ্ধকেইখনৰ ভিতৰত একেবাৰে চূড়ান্ত যুদ্ধ কোনখন আছিলে সুধিছে, আৰু ইয়াৰ শুদ্ধ হৈছে ইটাখুলি ৰণ হৈছে একেবাৰে চূড়ান্ত যুদ্ধখন। তাৰপিছত আছে, আহোম আৰু মোগলৰ মাজত শেষ যুদ্ধ ক'ত সংঘটিত হৈছিলে? আহোম আৰু মোগলৰ মাজত যোনখন শেষ যুদ্ধ হৈছিলে সেই যুদ্ধখন হৈছে ইটাখুলি যুদ্ধ, আৰু এইখন 1682 চনত হৈছিলে ইটাখুলি নামৰ ঠাইত। ইটাখুলি ৰণৰ সময়ত আহোম ৰজা কোন আছিল, এইটো ইম্পৰ্টেণ্ট হয়। ইটাখুলি ৰণৰ সময়ত আহোম ৰজা কোন আছিল এইটো আহে, আৰু ইটাখুলি ৰণৰ সময়ত আহোম ৰজা আছিল গদাধৰ সিংহ। গদাধৰ সিংহৰ দিনত ইটাখুলি ৰণ হৈছিলে। ইটাখুলি ৰণত আহোমৰ যুদ্ধ নেতা কোন আছিল এইটো সোধা হৈছে। আহোমৰ ৰজা আছিল গদাধৰ সিংহৰ, আৰু আহোমসকলৰ যুদ্ধ নেতা কোন আছিল এইটো সোধা হৈছে। আৰু ইটাখুলি ৰণৰ সময়ত আহোমসকলৰ যুদ্ধ নেতা আছিল
দিহিঙীয়া আলোন বৰ